জনপ্রিয় অভিনেত্রী মৃদুলা বৰুৱাক বিৰাঙ্গনা মূলা গাভৰু বঁটা। তাই আহোম যুৱ পৰিষদ অসমৰ চৰাইদেউ জিলা সমিতিৰ উদ্যোগত আয়োজন কৰা বিৰাঙ্গনা মূলা গাভৰু স্মৃতি দিৱসত অভিনেত্রী মৃদুলা বৰুৱাক প্ৰদান কৰা হয় সপ্তম বাৰ্ষিক বিৰাঙ্গনা মূলা গাভৰু বঁটা। বিগত 2013 বৰ্ষৰ টাইপাৰ দ্বাৰা প্ৰদান কৰা এই অনুষ্ঠানত অসমৰ সমাজ জীৱনত বিভিন্ন ক্ষেত্ৰত স্বমহিমাৰে অৱদান আগবঢ়োৱা চিত্ৰলতা ফুকন, বিৰুবালা ৰাভা, নিৰুপমা বৰগোহাঁই, অনিমা গুহ, সুখ বৰুৱা আদি মহিয়সী নাৰীক এই বঁটাৰে সন্মানিত কৰি আহিছে। এইবাৰ সপ্তম বিৰাঙ্গনা মূলা গাভৰু বঁটা প্ৰদান কৰা হয় অসমৰ স্বনামধন্য শিল্পী তথা বিশিষ্ট অভিনেত্ৰী মৃদুলা বৰুৱাক। এই গাম্ভীৰ্যপূৰ্ণ অনুষ্ঠানটিত অভিনেত্ৰী মৃদুলা বৰুৱাক এখন হেংদাং, এটা স্মাৰক, এযোৰ যুদ্ধৰ সাজ, এখন চেলেং আৰু নগদ 30,000 টকাৰে বিৰাঙ্গনা মূলা গাভৰু বঁটাৰে সন্মানিত কৰে। ইয়াৰ উপৰিও এই অনুষ্ঠানতে অসমৰ কৃষি ক্ষেত্ৰত কঠোৰ শ্ৰমেৰে সংগ্ৰাম অব্যাহত ৰখা 4গৰাকী বিশেষ নাৰী বৰ্ণালী শৰ্মা, গোলাপী চাংমাই, নৱনীতা দাস আৰু দীপিকা ৰাভাক বিশেষ সম্বৰ্ধনা প্ৰদান কৰা হয়। সোণাৰীৰ পৰা ভিডিঅ' জাৰ্নেলিষ্ট বিকিৰ সৈতে গৌতম গগৈৰ ৰিপৰ্ট, প্ৰাগ নিউজ।